¡Ah! Me quito de mano. No más. No más. No más. ¿Vale? ¡Estérica! No más, ¿eh? ¡Ay, Dios! ¡Gom paise no hay, ¿right? ¿Mane? ¡Look, amar, compote no hay! আৰু মইটো কওঁ অকল মোৰে বিপদ যে আহিব তেনেকুৱা কথা নহয় আপোনালোককো সাৱধান কৰি থৈ দিছোঁ আৰু বিশেষকৈ ডেকাসকলক কৈছোঁ যিহেতু আমাৰ সম্পত্তি নহয় বোপাইহঁতো ৰাইজৰ সম্পত্তিৰ ওপৰত তিনিই টকা নুৰাবি অ' আৰুতো মই কিছুমানৰ কাৰণে এনেকুৱা খবৰো পাইছোঁ বোলে বৰ ভাল হৈছে কিছুমানে কিন্তু বৰ দুখ পাইছে দেহি ঐ মানে তাৰপিছতো মই কিন্তু এষাৰ কথা গম পাইছোঁ বহুতে মনে মনে ভূৰ ভূৰাই আছে বোলে জয় হ পৰকীয়া প্ৰেম ক্ষমা কৰিব নমস্কাৰ লতৰ পতৰ ঘটৰ মটৰ খবৰৰ তুলিবলৈ ৰগৰ লগাবলৈ জগৰ বৰ বৰ খবৰ ক'বলৈ পতৰ পতৰ স্বাগতম জনাইছোঁ মই অংকুমান ভূঞা চাই আছে আপোনালোকে গৰমৰ বতৰৰ পাতল খবৰ ঘটনা যিবোৰহে চলি আছে ধুচ ধাচ আপোনাৰ বা মোৰ আচপাছ এই কোনো কোনোৱে পাতিয়েই আছে খোজ খাচ বোলে কথাতে কয় চোৰৰ বাবে চৰণ দাস প্ৰেমৰ বাবে দেৱদাস আৰু যদি বিচাৰে মন পাতলাবলৈ মই আছোৱেই নহয় বিন্দাস মুঠৰ ওপৰত এতিয়া দাসেই হৈ পৰিছে সকলোৰে খাচ আগতে যদিও চলিছিল চোৰ দাস কালিদাস তুলসীদাস এতিয়া কিন্তু কথা বেলেগ কাৰণ এতিয়া চলিছে অন্য দাসৰ ভাই ৰাস বেলেগৰ কথা নকওঁ আমাৰ নীল আকাশ তেখেতো বোলে অৰিজিনেলি দাস আগতে যদিও নাছিল দাসৰ ওপৰত ইমান ফকাচ যেতিয়াই আহি গ'ল মাৰ্কেটত হিমা দাস ঘৰুৱা হৈ পৰিল এডি দাস কথাবিলাক হৈ পৰিল ঝাকাচ দাসৰ ওপৰত পৰিল ফকাচ লগে লগে বিকাশ গতিকে গম পাইছেই নহয় দাসসকল যে খাচ কথা নাই তাত কোনো কথা নাই নাই কোনো অৱকাশ বোলো নাচ দৰ্শক মণ্ডলী এইবাৰ আন এগৰাকী দাস ৰীমা দাস হয় অসমীয়া ছবিৰ বেয়া দিনৰ সময়ত ৰীমা দাসে খুৱাই আছে শ্ৰৱণ প্ৰাস অস্কাৰৰ দিশে গৈ আছে ভিলেজ ৰক ষ্টাৰ্চ আমাৰ মাজত আছে বিশিষ্ট ৰাজনীতিবিদ অসমৰ ৰাজনীতিৰ ধ্ৰুৱতৰা অসমৰ ৰাজনীতিৰ বাহুবলী স্বৰূপ 33 কোটি দেৱতাৰ আশীৰ্বাদ ধাৰণকাৰী আমাৰ সকলোৰে আদৰৰ ৰূপজ্যোতি কুৰ্মী ডাঙৰীয়া প্ৰথমে আপুনিয়েই কওক ৰীমা দাস কোন হয় ৰূপজ্যোতি কুৰ্মী ডাঙৰীয়া আপোনালৈ প্ৰথম প্ৰশ্ন পাতল পাতল খবৰৰ মজিয়াৰ পৰা ৰীমা দাস কোন আমাৰ মাতৃ হেই কুৰ্মীদা লাইভ চলি আছে মানে কুৰ্মী ডাঙৰীয়া মই ক'ব বিচাৰিছোঁ যে ৰীমা দাস হ'ল অসমৰ গৌৰৱ ৰীমা দাস অসমৰ গৌৰৱ তেখেতৰ চিনেমা অস্কাৰৰ দিশে গৈ আছে আপুনি আপুনি মানে এইটো সন্দৰ্ভত কওক সেই সন্দৰ্ভত হয় এই সন্দৰ্ভত মই হয় হয় আপুনি ৰীমা দাসৰ বিষয়ে ক'ব অসমৰ মুখ্যমন্ত্ৰী সোণোৱাল ডাঙৰীয়া বহি আছিল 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 কিন্তু কিন্তু প্ৰশ্নটো আপোনাকহে সুধিছোঁ অঁ কেশৱ মহন্ত বহি আছিল একো মুখেৰে মাত নামাতি ৰাম নামাতিল নামাতিল আৰু সেইবোৰ মানে মই আপোনাৰটো সুধিছোঁ আপোনাৰটো কওক চন্দ্ৰমণ পটোৱাৰী ডাঙৰীয়াই অসম আই মাতৃক আজি অপমান কৰাই নহয় ৰাম বাৰে প্ৰতি আই মাতৃ আই মাতৃ ঠিক আছে বাৰু আৰু আৰু কাক মানে আৰু কাক অপমান কৰিলে বাৰু হয় অসমৰ সমূহ ৰাইজক অপমানিত কৰি ইয়াৰ প্ৰশ্নটোৰ পৰা বিৰত থাকি উত্তৰ দিব নিবিচাৰি ৰিলেটেড নহয় বুলি যদি বিষয় ক'লে ৰাম
আপুনি আপুনি আকৌ গাত পাতি কিয় লৈছে? কি কৰিব এতিয়া? আমি দুখ প্ৰকাশ কৰিছো আৰু আৰু ধিক্কাৰ দিছো। ইয়াক লৈ আপুনি কি কৰিব? ইয়াক লৈ পেলাই আমি তীব্ৰ প্ৰতিবাদ জনাইছো। প্ৰতিবাদ জনাইছো যি কি নহওক, কুৰ্মী ডাঙৰীয়া, হিমা দাসৰ পিছতেই অসমলৈ আশাৰ বতৰা লৈ আহিছে, এই কথা জানো আমি পাহৰিব লাগে? আমি পাহৰিব নালাগে। যদি পাহৰে আৰু যদি কোনোবা পাহৰে, তে অসমত থকা অধিকাৰ নাই, তেনে মানুহ ইয়াৰ পৰা যাব লাগে। আপুনিও মানে একেবাৰে আপুনিও মানে একেবাৰে মানে খঙেই কৰি দিয়ে আৰু ন? তাকে আচ্ছা, আমি আহিছোঁ বেলেগ এটা প্ৰশ্নলৈ। যোৱাবাৰ আপুনি পাতল খবৰত কৈছিল, মই আমাৰ এডিটৰ চাইদুৰক, এই চাইদুৰ লগাই দিয়া এল চি ডিত, আমি আমাৰ এডিটৰ চাইদুৰক আমি স্ক্ৰীণত দেখুৱাবলৈ অনুৰোধ কৰিছোঁ। যোৱাবাৰ কুৰ্মী ডাঙৰীয়া, যোৱাবাৰ আমি আপোনাক যেতিয়া পাতল খবৰত পাইছিলোঁ, সেইবাৰ আপুনি কি কৈছিল আমি এবাৰ চাই লওঁ। পিছত এটা সমস্যা আহি আছে আৰু মোৰ দাড়ি বাঢ়ি গৈ থাকিব, আৰু মোৰ দাড়ি বাঢ়ি গৈ থাকিব, সমস্যা শেষ, মোৰ এই দাড়ি শেষ হ'ব। এই এটাকে সমস্যা বাঢ়ি গৈ থাকিব, একে মাৰ্চিডিজ গাড়ী দিম বুলি ক'লে ভালচে চলাব পৰা নাই, এতিয়া মাৰ্চিডিজ বাছ দিম বুলি ক'লে কি বুলি কি মন্ত্ৰী নাগাটো নাগাটো ক'ত নাটক, এই নাটকবোৰ যেতিয়ালৈকে বন্ধ হ'ব মোৰ দাড়ি বাঢ়ি গৈ থাকিব। হিন্দু বঙালী বা হিন্দু মুছলমান, ৰংঘৰ কাৰেংঘৰ কাজিৰঙা, নেপালী সম্প্ৰদায়ৰ লোকে হওক, কোচ ৰাজবংশী হওক, বৰ্মন উপাধি হওক, দাস উপাধি মানুহকো বাদ দিব লৈছে, দাস উপাধি মানুহকো বাদ দিব লৈছে, প্ৰাইভেট কোম্পানী প্ৰিয়ংকা চোপ্ৰাৰ হ'লে সময় নাই, মোৰ মনটো ভাল লাগি থকা নাই, প্ৰিয়ংকা চোপ্ৰাৰ হ'লে সময় নাই, মোৰ মনটো ভাল লাগি থকা নাই। এইবাৰ আপুনি কি ক'ব কুৰ্মী ডাঙৰীয়া, এইবাৰ আপুনি কি ক'ব প্ৰিয়ংকা বাইদেউৰ বিষয়ে? এয়া মই এয়া মানে জয়ন্তমল্লৱ বৰুৱাই চাগে বেছিকৈ ক'ব পাৰিব, মইতো ক'ব নোৱাৰিম। কি ক'লে, কি হ'ল? এয়া মই এয়া মানে জয়ন্তমল্লৱ বৰুৱাই চাগে বেছিকৈ ক'ব পাৰিব, মইতো ক'ব নোৱাৰিম। প্ৰিয়ংকাই আপোনাক ধোকা দিলে নেকি? অঁ, আপুনি ক'ব নোৱাৰে? মইতো ক'ব নোৱাৰিম, সেইকাৰণে জয়ন্তমল্লৱ বৰুৱাকে আপুনি সুধিব। তেওঁৰ পৰা মানে আপুনি এইবিলাক কি কথা কৈছে? পোকে খুন্দা মাৰি ধৰিছে চাগে দেহি, এটাই বেয়া লাগিছে আৰু এইপিনে বিয়াৰ কথা শুনিছোঁ। হ'ব হ'ব হ'ব, সেইটো মই বুজিছোঁ, দুখ লাগিব ন, আৰু এতিয়াতো এয়া আইনো আহি গ'ল, মই সেইটো দুখ আপোনাৰ বুজি পাওঁ, আপোনাৰতো বহুত দিগদাৰ হ'ব। আচ্ছা মোক এটা কথা কওকচোন, এই জয়ন্তমল্লৱ বৰুৱাৰ নামটো কেনেকৈ আহিল বাৰু? সেইটোক লৈ পেলাই মানে অকণমান ৰহস্য এটা আহি পৰিছে। কি? এইটো কথা গম পোৱা নাছিলোঁ নহয়। তেনেকুৱাই যদি আপোনাৰ লগত হৈছে তেন্তে বৰ বেয়া হৈছে দেই। আৰু বাকীনো কি ক'ম আৰু, আৰু এতিয়ানো আপুনি কি কৰিব? সেইকাৰণে আমি এটাই অনুৰোধ জনাইছোঁ। অঁ, কি অনুৰোধ জনাইছে বা? মানে পাৰিলে পাৰিলে মানে মইতো কুৰ্মী ডাঙৰীয়া। ঠিক আছে বাৰু কুৰ্মী ডাঙৰীয়া, মোক এটা প্ৰশ্নৰ উত্তৰ দিয়ক। আকৌ এবাৰ মই কুৰ্মী ডাঙৰীয়াক সুধিব বিচাৰোঁ, প্ৰিয়ংকা বৌক, ক্ষমা কৰিব, প্ৰিয়ংকা বাইদেউক আমি আকৌ ঘূৰাই আনিম, আমি আকৌ ঘূৰাই আনিম, পৰাচিত কৰি দিম, মন্দিৰত সেৱা চেৱা কৰাই দিম, নিৰ্মালী চিৰমালী দিয়াই দিম, তাৰপিছত আপোনাক গতাই দিম। যিমানে চিটিয়াওক, যিমানে নিৰ্মালী নিদিয়ক, এতিয়া আৰু ভাৰতৰ ৰাইজৰ প্ৰিয়ংকা বাইদেউক আমি বাই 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 কৰাই ভাল হে কি কয় হে বাই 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 বাই। ঠিক আছে কুৰ্মী ডাঙৰীয়া, তাৰমানে কুৰ্মী ডাঙৰীয়া আপুনি এটা কথা মোক কওকচোন, বেলেগ কাৰোবাক ঠিক কৰা কথা নাইতো? তাকে কি তাকে তাকে, তাৰমানে আপুনি আপোনালোকৰ ভাল লাগিব, আমাৰো ভাল লাগিব, আমাৰো ভাল লাগিব, কিনো কথা কৰে ৰাইজে কি ক'ব? যি কি নহওক, আমি পাতি আছিলোঁ ৰীমা দাসৰ বিষয়ে কুৰ্মী ডাঙৰীয়া, এগৰাকী চিনেমা পৰিচালক, অসম গৌৰৱ। আপুনিওতো কুৰ্মী ডাঙৰীয়া ভাল এক্টিং কৰে কুৰ্মীদা, ইয়েছ হয় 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 হয়, শুনক আপুনি, মই আমাৰ ৰীমা বাইদেউ যিহেতু আমাৰো পাতল খবৰো চায় কেতিয়াবা কেতিয়াবা, ৰীমা বাইদেৱে যদি কেতিয়াবা পাতল খবৰ চায় আপোনাকো দেখিব, আপোনাকো চিনেমা কৰিব দিব, আপুনিতো এক্টিঙো জানে, এটা এটা সৰু এটা ৰিকুৱেষ্ট, এবাৰ এই অন্য মানুহৰ এটা এক্টিং কৰি দেখুৱাব নেকি, প্লিজ প্লিজ প্লিজ। বাপেক অ' পাই কিমান হ'ল চাউলৰ দাম, বোলে দাইলৰ দাম, বোলে দটি বাঢ়িলে নহয়,
মানে অন্ধ মানুহেও গম পাইছে যে বাহিল আৰু হেৰি বুবাৰ এক্টিং এটা কৰি দেখুৱাকচোন কেনেকে কয় কেনেকে ঠিক আছে ঠিক আছে আচ্ছা আচ্ছা ধৰি লওক আপোনাৰ লগত হোৱা এই ইণ্টাৰভিউটোৰ পিছত মোৰ দাম বাঢ়ি গ'ল তেতিয়া কেনেকে ক'ব কওকচোন কেনেকে ক'ব বাপেক অ' পাই এইটো দেখোন ইমান দাম আছিলে কেইদিনমান আগত আহ চকু এনেকুৱা কপালত উঠিব ধন্যবাদ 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 আপুনি সদায় মনোৰঞ্জন দিয়ে ৰাইজক য'তে ত'তে ঠিক আছে ধন্যবাদ কুৰ্মী ডাঙৰীয়া এনেকুৱা প্ৰতিভাৰ বাবে আপোনাক মানে কিবা প্ৰাইজ কিবা প্ৰাইজ দিলে নেকি আজি দিলে দিলে মানে নিদিলে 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 মানে দিলে আৰু দিলে দিলে নিদিলে নিদিলে মানে দিলে আৰু ধন্যবাদ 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 ৰুজমিতি কুৰ্মী ডাঙৰীয়া ধন্যবাদ আমাক ইমান সময় দিয়াৰ বাবে ধন্যবাদ পাতল খবৰত এইখিনিতে সময় হ'ল এটা বাণিজ্যিক বিৰতিৰ।